আজি যিটো হিয়ৰিং আছিলে সুমি বিশাল আৰু কাৰ্তিকৰ ক্ষেত্ৰত এইট ডেজৰ প্ৰেয়াৰ বিচাৰিছিলে বৰবৰা থানাত 35 ডেজৰ যিটো কোৰ্টে ৰিজেক্ট কৰিছে আৰু জুডিচিয়েল কাষ্টডি বেক পঠাই দিছে এজ অফ নাও সেইটোৱে আপডেট হয় অৰ্ডাৰ গম পাম আৰু কোৰ্ডিনেট কৰিম ঠিক আছে আজি যিটো হিয়াৰিং আছিলে সুমি বিশাল আৰু কাৰ্তিকৰ ক্ষেত্ৰত এইট ডেজৰ প্ৰেয়াৰ বিচাৰিছিলে বৰবৰা থানাত 35 ডেজৰ যিটো কোৰ্টে ৰিজেক্ট কৰিছে আৰু জুডিচিয়েল কাষ্টডি বেক পঠাই দিছে এজ অফ নাও সেইটোৱে আপডেট হয় অৰ্ডাৰ গম পাম আৰু কোৰ্ডিনেট কৰিম ঠিক আছে আজি যিটো হিয়াৰিং আছিলে সুমি বিশাল আৰু কাৰ্তিকৰ ক্ষেত্ৰত এইট ডেজৰ প্ৰেয়াৰ বিচাৰিছিলে বৰবৰা থানাত 35 ডেজৰ যিটো কোৰ্টে ৰিজেক্ট কৰিছে আৰু জুডিচিয়েল কাষ্টডি বেক পঠাই দিছে এজ অফ নাও সেইটোৱে আপডেট হয় অৰ্ডাৰ গম পাম আৰু কোৰ্ডিনেট কৰিম ঠিক আছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ